আকৌ বিতর্কত দিল্লীৰ জেএনইউ। এবাৰ জেএনইউ চৌহদত জাতি বিদ্বেষী শ্লোগান। প্রথমে চাই লও এই দৃশ্য। দেশৰ শীৰ্ষ উচ্চ শিক্ষাৰ কেন্দ্ৰস্থল দিল্লীৰ জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ চৌহদ এতিয়া ভৰি পৰিছে জাতি বিদ্বেষী শ্লোগানেৰে। বিশ্ববিদ্যালয় চৌহদৰ জেনিয়ে তেনিয়ে অংকন কৰা হৈছে জাতি বিদ্বেষী শ্লোগান। জেএনইউ ত্যাগ কৰক ব্ৰাহ্মণে, ভাৰত ত্যাগ কৰক ব্ৰাহ্মণ বনিয়াই। কেৱল সিমানেই নহয়, জেএনইউ ৰক্তৰঞ্জিত কৰাৰ হুংকাৰ, আমি আহি আছো। এনেদৰে জেএনইউৰ কেইবাখনো দেৱালত কেইবাটাও জাতি বিদ্বেষী শ্লোগান অংকন কৰে অজ্ঞাত লোকে। নিশাৰ অন্ধকাৰত ঘৃণাৰ বিষবাষ্প বিয়পোৱাৰ বাবে দুষ্টচক্ৰই অংকন কৰে এই শ্লোগান। এতিয়া প্ৰশ্ন হৈছে, আপত্তিজনক এই শ্লোগান লিখিলে কোনে? দুষ্টচক্ৰৰ এই চক্ৰান্তত উদ্বিগ্ন জেএনইউৰ উপাচাৰ্য। ঘটনাটো দৃষ্টিগোচৰ হোৱাৰ লগে লগেই তদন্তৰ নিৰ্দেশ দিছে জেএনইউৰ উপাচাৰ্যই। ইপিনে এই ঘটনাৰ লগত উগ্ৰ বাওঁ মতাদৰ্শৰ ছাত্ৰ জড়িত বুলি চাঞ্চল্যকৰ অভিযোগ আনিছে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে। নেশ্যনেল ডেস্ক, দ্য নিউজ প্লাছ।